বন্ধুসকল এ ডি আৰ ই অৰ্থাৎ ডাইৰেক্ট নিযুক্তিৰ বহু প্ৰাৰ্থীয়ে গ্ৰেড থ্ৰীৰ লগতে এইবাৰ গ্ৰেড ফ'ৰ পৰীক্ষাটো বহিব নোৱাৰে এছ এল আৰ চিৰ এছ এম এছ ন'টিছ জাৰি হৈছে ইতিমধ্যে সকলোখিনি দেখুৱাম আপোনালোকক গতিকে গ্ৰেড ফ'ৰ এইট টেনথ টুৱেল্থ পাছৰ এয়াই একমাত্ৰ সোণালী সুযোগ হ'ব এইবাৰ গ্ৰেড ফ'ৰত চাকৰি লোৱাটো ইতিমধ্যে অফলাইনত এ এছ এম এছ টি সকলো এ ডি আৰ কেণ্ডিডেটে নিশ্চয় লাভ কৰিছে আৰু কিছুমানে ইমেইলতো লাভ কৰিছে গুৰুত্বপূৰ্ণ কথাটো হ'ল যে বন্ধু বান্ধৱীসকল দুহেজাৰ উচ্চ শিক্ষিত ডিগ্ৰী পাছে এম এ এম এছ চি পাছে চাকৰি পাইছে কৰি আছে বৰ্তমান সময়ত মোটা দৰমহা পাই আছে তাকে দেখি কিছু উচ্চ শিক্ষিতই ভাবি ললে যে সিহঁতে এম এ এম এছ চি বি এ পাছ কৰি গ্ৰেড ফ'ৰ চাকৰি কৰিছে ফৰ্ট কৰি তেওঁলোকে আবেদন কৰি চাকৰি পালে কিন্তু আমি গ্ৰেড থ্ৰীত দি কাট অফ ক্লিয়াৰ কৰিব নোৱাৰি চাকৰি নাপালো গতিকে এইবাৰ এমপ্লয়মেণ্টত নিজৰ নামটো ইডিট কৰি টুৱেলভেৰেজিষ্টাৰ কৰি আমিও গ্ৰেড ফ'ৰতে আবেদন কৰিম গ্ৰেড ফ'ৰতে চাকৰি ল'ম সহজতে কিন্তু গ্ৰেড থ্ৰীত আবেদন নকৰো এই ভুলটোৰ বাবে বহুতো নিবনুৱা যুৱক যুৱতী না গ্ৰেড থ্ৰীৰ হ'ল না গ্ৰেড ফ'ৰৰ হ'ল ইফালৰো নহ'ল সিফালৰো নহ'ল কাৰণ এইবাৰ একজামৰ আগতে ইনভেষ্টিগেশ্যন কৰিলে আৰু ইনভেষ্টিগেশ্যন কৰি যিসকল উচ্চ শিক্ষিতই ভুৱা কৰি গ্ৰেট ফ'ৰত আবেদন কৰিছিলে তেওঁলোকক বাতিল কৰি দিলে যাৰ বাবে এইট টেন টুৱেল্ভ পাছসকলে এইবাৰ গ্ৰেড ফ'ৰত চাকৰি লোৱাটো উজু হ'ব গ্ৰেড ফ'ৰত আবেদন কৰা প্ৰাৰ্থীটো গ্ৰেড থ্ৰীৰ তুলনাত কমেই আছিলে এতিয়া আৰু দুইৰ পৰা তিনি লাখ প্ৰাৰ্থী কমি যাব আনহাতে গ্ৰেড থ্ৰীটো কি হ'ল তেওঁলোকে গ্ৰেড ফ'ৰৰ আশাত গ্ৰেড থ্ৰীটো আবেদন নকৰিলে আনফালে এতিয়া গ্ৰেড ফ'ৰটো বাতিল হ'ল গম পালে নহয় বন্ধু বান্ধৱীসকল গতিকে সোণালী সুযোগ হয় এইটো আনহাতে অহাকালিৰ পৰা তিনিদিন আপোনালোকে ভিডিঅ' নাপায় যিহেতু মোৰ এক্সাম আছে মেইনছ এক্সাম তো যেতিয়া প্ৰিমছ পাছ কৰিছিলোঁ তেতিয়া আপোনালোকক ক'ব পাৰিলোঁ হয় কিন্তু যিহেতু প্ৰথম ষ্টেপ ষ্টেপটো পাছ কৰিয়েই আপোনালোকক জনোৱাটো উচিত বুলি মই নাভাবো কাৰণ যেতিয়া এটা ফাইনেল ষ্টেজ পোৱা যায় তেতিয়াহে জনাই ভাল লাগে এতিয়া এক্সামটো আছে তিনিদিন ভিডিঅ' দিলেও মই ৰাতি দিব পাৰিম সেইবাবেহে আপোনালোকক জনাইছিলো নহ'লে নজনাব এতিয়া কথা হ'ল এইটো সোণালী হয় আৰু আপোনালোকে অধ্যয়ন কৰক ভালকৈ আপোনালোকে আগষ্টৰ এক তাৰিখৰ পৰা ক্লাছ পাব মেথছৰ ৰিজনিঙৰ আৰু চেনেলটিহে ছাবস্ক্ৰাইব কৰি বেলাইকণ দি আপোনালোকে প্ৰেছ কৰি থ'ব আৰু ভিডিঅ'টি শ্বেয়াৰ কৰি দিব সকলো যিখিনিয়ে পঢ়ি আছে তেওঁলোকে ইয়াৰ পৰা যিহেতু উৎসাহিত হ'ব পাৰিব এইবাৰ ছ'চিয়েল ষ্টাডিৰ পৰা ত্ৰিছ মাৰ্ক আহিব জেনেৰেল নলেজৰ পৰাও পঁয়ত্ৰিছ মাৰ্ক আহিব আনহাতে গ্ৰেট ফ'ৰতো ছ'চিয়েল ষ্টাডিৰ মাৰ্ক আছে আৰু ইংৰাজীটো আছে আনহাতে লজিকেল যিটো ৰিজনিং হয় গ্ৰেট থ্ৰীটো আছে গ্ৰেট ফ'ৰতো আছে গতিকে আপোনালোকে আমাৰ পৰা দুহেজাৰৰ পৰা দুহেজাৰ একৈছ চনলৈ পুৰণি প্ৰশ্ন কাকত সংগ্ৰহ কৰি প্ৰস্তুত কৰা ছ'চিয়েল ষ্টাডিৰ এই দুয়োখন পি ডি এফ লৈ লওক সম্ভাৱনীয় মুঠ নাইন হাণ্ড্ৰেড প্লাছ ইণ্ডিয়ান জি কে জি কেৰ চেচনতো কাম আহিব আৰু ছ'চিয়েল ষ্টাডিটো কাম আহিব যোৱা এক্সামত ইয়াৰ পৰা বহুত বেছি কমন আহিছিলে এইবাৰো আহিব কাৰেণ্ট এফেয়াৰ্ছো আছে বিজ্ঞানৰ লগতে ৰিজনিঙো আছে আছাম জিকাও আছে আৰু ছিলেবাছ কভাৰ হোৱাকৈ কমন ইংলিছ গ্ৰামাৰৰ পি ডি এফো আছে গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰৰ বাবে মাল্টিপুল চইচত আগৰ প্ৰশ্নবিলাকো ইয়াতে পাব আপোনালোকে আটাইখিনি পিডিএফ আপোনালোকে হোৱাটছআপতে ল'ব পাৰিব এইট ফ'ৰ ছেভেন থ্ৰী এইট ফাইভ নাইন থ্ৰী এইট নাইন এই হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰি পে' কৰি স্ক্ৰীণশ্বট দি গুগল পে' ফোন পে' পে'টিমৰ দ্বাৰা হোৱাটছআপতে ল'ব পাৰিব